YouTube guys, welcome to the Northeastern Boy YouTube channel. Friends, দেখো TikTok versus YouTube নামেৰে এখন যুদ্ধ চলিল। TikTok বৰ বেয়াকে ডুবিল। একেসাথে TikTokৰ ৰেটিং প্লে ষ্টৰত আকাশৰ পৰা মাটিত পৰিল। TikTokৰ এনে দুৰ্দশাৰ সময়ত এপটোক অলপমান শ্ৰদ্ধা জনাই আজিৰ ভিডিঅ'টোৰ জৰিয়তে আমি চাম এপটোত চলি থকা দেখত নোহোৱা কিছুমান মক্কেলামিৰ ভিডিঅ'। তো তোমালোকলৈ অনুৰোধ কাটকুট নকৰিবা আৰু ভিডিঅ'টো শেষ কৰি চাবা। নিজৰ বুলি চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা। তেন্তে দেৰি নকৰি শান্তিৰে বহি অলপমান হাঁহিবৰ কাৰণে বলা ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। ও ভাই কি খবৰ তোৰ? মোৰ খবৰ ভাল তোৰ? মোৰো ভালেই আৰু। ভাই কথা এটা কচোন। কি কথা? তোৰ তলৰটো কিমান ডাঙৰ হৈছে? 4 ইঞ্চি মান হৈছে। থেত মূৰ্খ, তোৰ তলৰটোৰ কথা সোধা নাই, তোৰ তলৰ ভাইটিৰ কথা সুধিছো। মানুহৰ ফটুৱামি আৰু মক্কেলামি কৰাৰো এটা সীমা থাকে, কিন্তু ইহঁতি এই সীমাৰ পৰা 8 মাইল বাহিৰত। বুজিছে তলৰটো হয় কি 4 ইঞ্চিৰ অৰ্থ কি। তো কথা সলাই নিজকে মহামক্কেল পৰিচয় দিয়াৰ দৰকাৰ নাই। তোমালোকে পিছফালে থকাটোৰ কেলা এক্টিং দেখিছানে নাই? মানে দেশ ডুবি যাওক কিন্তু এই চবে মক্কেলামি নেৰে। कोई जरूरत नहीं हिंदुस्तान को तेरी, पहली फुर्सत में भोसड़ी के निकल। চাই থাকক মই কি কৰি আছো, চাই থাকক মোৰ ক্ৰিয়েটিভিটি, চাই থাকক এইটো চাওক। এইটো চাওক মোৰ কেমেৰা এংগল, এইটো পানী ছটিয়াই দিলো, বুৰ্বক বনাই দিলো আপোনালোকক। মজা মজা মজা। মানে তোমালোকে দেখিলানে নাই ইয়াৰ মক্কেলামি? সি কৈছে যে চাই থাকক ক্ৰিয়েটিভিটি। অ'কে বাবা, শেষ কৰি চালোঁ তোমাৰ এই ক্ৰিয়েটিভিটি, কিন্তু ক্ৰিয়েটিভিটিৰ নামত এই ভিডিঅ'টোত শেষলৈকে মাত্ৰ দেখিলোঁ গোবৰ আৰু জাবৰ। আৰু তুমি যে ক'লা বুৰ্বক বনাই দিলোঁ, কথাটো মানে কিবা হজম নহ'ল। সেয়ে তোমাৰ মহাফকতীয়া এই ক্ৰিয়েটিভিটিক মই খালি এটা কথাই ক'ম, ফ্ৰেণ্ডছ, টিকটকত একোটা ভিডিঅ' বনোৱাটো ইমান সহজ কাম নহয়। একোজন টিকটকাৰে বহু কষ্ট আৰু ত্যাগ স্বীকাৰ কৰি এটা ভিডিঅ' তৈয়াৰ কৰে। এওঁলোকৰ স্ক্ৰীণত ওলোৱা মানুহজনতকৈ কেমেৰামেনজনে বেছি কষ্ট আৰু ত্যাগ স্বীকাৰ কৰিব লগা হয়। টিকটকৰ কেমেৰামেনসকলৰ সেই টেলেণ্ট এনেকুৱা ধৰণৰ। না তোমালোকে ভুল নুবুজিবা, মানে টিকটকত এখনি গছপাত পৰিধান কৰা মহাসুন্দৰী প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে, আৰু যিখন প্ৰতিযোগিতাৰ সাধাৰণ সম্পাদক হিচাপে এইজন দাদাই এতিয়া এডভাৰটাইজ কৰি আছে। নহয় মানে তোমালোকে যি দেখিছা ঠিকেই দেখিছা, কাৰণ ইয়াতকৈ ভাল ভিডিঅ' টিকটকত ঘেণ্টা দেখিবলৈ পাবা। প্ৰেমিকা কামত লাগি আছে, ফ্ৰেণ্ডজনে ভিডিঅ' কৰি চব বৰবাদ কৰি দিলে। বাৰু হ'ব দিয়া, টিকটকত এয়াই ক্ৰিয়েটিভিটি চাগে। एकदम इन्होंने वक्त बदल दिया, जज्बात बदल दिए, जिंदगी बदल दी। সৰু পৰাই মাল আছিলো, সৰু পৰাই হেল মই, সৰু পৰাই জেং আছিলো, সৰু পৰাই বেল তই, সৰু পৰাই মাল আছিলো, সৰু পৰাই হেল। তো ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই কেনে পালা কমেণ্ট কৰি জনাবা। ভিডিঅ'টোত লাইক এটা কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে ধন্যবাদ। জয় আই অসম।